আজি মই আপোনালোকৰ বাবে এটা নতুন ৰেচিপি লৈ আহিছো চিকেন কোৰমা এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো মুৰ্গীৰ মাংস কাজু আলমন্ড দৈ পিয়াজ আদা নহৰু খাৰা গৰম মছলা ধনিয়া পাউডাৰ ৰেড চিলি পাউডাৰ আৰু অলপমান কেঁচা জলকীয়া প্ৰথমতে মাংসখিনি মেৰিনেট কৰিব লৈছো এতিয়া ইয়াত আধা বাটি দৈ ৰেড চিলি পাউডাৰ গৰম মছলা মিট মছলা নিমখ আৰু হালধি পাউডাৰ দি ভালদৰে মঠি লৈ 15 মিনিট ৰাখি দিম এতিয়া এক বাটি দৈত ৰেড চিলি পাউডাৰ খুন্দি লোৱা খাৰা গৰম মছলা হালধি পাউডাৰ ধনিয়া পাউডাৰ সকলোবিলাক দি ভালদৰে মিক্স কৰি লওক আৰু এটা পেষ্ট বনাই লওক খাৰা গৰম মছলাত লৈছো লং ইলাইচি দালচেনি জিৰা আৰু অলপমান জালুক সকলোখিনি গৰম কৰি ভালদৰে পিছি লৈছো আৰু এইখিনি সময়তে পিয়াজ কিটা আৰু কাজু আলমন্ড কিটাও ব্লেন্ড কৰি লৈছো কাজু আলমন্ড পেষ্টটো অপচনেল হয় আপোনালোকে এটো স্কিপ কৰিব পাৰে এতিয়া মোৰ 15 মিনিট হৈ গৈছে আহক মেইন ৰেচিপিটো ষ্টাৰ্ট কৰো এখন কেৰাহীত তেল অলপ গৰম হ'ব দিছো আৰু এতিয়া ইয়াত ইলাইচি তেজপাত দালচেনি আৰু মিহিকৈ কাটি লোৱা আদা নহৰু কেঁচা জলকীয়াও দি দিছো আৰু পিহি লোৱা পিয়াজখিনি আদা নহৰু পেষ্টটো দি অলপমান লৰাই দিয়ক আৰু এতিয়া ইয়াত কাজু আৰু আলমণ্ডৰ পেষ্টটো দি দিয়ক আৰু খুব ভালদৰে 2-3 মিনিট মান লৰাই থাকক আৰু যেতিয়াই পিয়াজখিনি ব্ৰাউন কালাৰ হৈ যাব তেতিয়াই আমি বনাই লোৱা দৈৰ পেষ্টখিনি ঢালি দিব আৰু খুব ভালদৰে লৰাই থাকিব যাতে দৈখিনি ফাটি নাযায় যেতিয়ালৈকে তেলটো পেষ্টখিনিৰ পৰা এক্সট্ৰা হৈ নাযায় মছলাখিনিৰ পৰা তেতিয়ালৈকে ভালদৰে লৰাই থাকক এতিয়া মোৰ এই পেষ্টখিনিৰ পৰা তেলখিনি এক্সট্ৰা হৈ গৈছে এতিয়া মই ইয়াত 1 গ্লাস পানী এড কৰিছো গ্ৰেভিৰ কাৰণে
আৰু যেতিয়াই উতল আহিব তেতিয়াই মাংসৰ পিচসমূহ দি দিব আৰু অলপমান লৰাই ঢাকোন মাৰি দিব আৰু এনেদৰে গ্ৰেভিটো মাজে মাজে লৰাই থাকিব আৰু মাংসখিনি চাই থাকিব ভালদৰে সিজিছে নে নাই আৰু যেতিয়া ভালদৰে মাংসখিনি সিজা বুলি গম পাব তেতিয়াই তাত অলপমান খাৰা মছলা আৰু ৰেড চিলি পাউডাৰ এড কৰি দিব আৰু নমাই থব আৰু খোৱাৰ আগে আগে অলপমান ধনিয়া কাটি দিব এয়া আজি মোৰ চিকেন কৰ্মা ৰেচিপিটো ৰেডি হৈ গৈছে আপোনালোকেও এনেদৰে বনাব পাৰে খুব সহজ হয় আৰু বনাবলৈও বেছি টাইম নালাগে 45 মিনিটছ মানৰ ভিতৰত হৈ যায় আপোনালোকেও বনাব আৰু মোক জনাব কমেন্টত কেনেকুৱা হ'ল আৰু এনেকুৱা ৰেচিপি মই আপোনালোকৰ ওচৰলৈ আৰু লৈ আহিম তাৰ কাৰণে মোৰ চেনেলটো চাই থাকিবলৈ নাপাহৰিব লগতে লাইক কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ